অসমৰ চৰকাৰী চাউল বাংলাদেশত বিক্ৰী ভুয়া ৰচিদ দেখুৱাই আৰক্ষী টুপি চাউল চোৰৰ অসমৰ ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ চাউল বিক্ৰী হৈছে বাংলাদেশৰ মুকলি বজাৰত বৰপেটা গোৱালপাৰাৰ পৰা নিতু ট্ৰাকে ট্ৰাকে চোৰাং চাউল মেঘালয়ৰ মাজেৰে গৈ আছে বাংলাদেশলৈ প্ৰাগ নিউজৰ তদন্তত পোহৰলৈ অহা তথ্য অনুসৰি চাউল চুৰে এতিয়া আৰক্ষীকো আভুৱা ভাৰি অনায়াসে পাৰ কৰোৱাই চোৰাং চাউল ভৰ্তি ট্ৰাক মন কৰক এই দৃশ্য অলপতে গোৱালপাৰাত ৰাইজৰ সহযোগত আৰক্ষীয়ে জব্দ কৰিছিল এই দুখন NL01AC1477 আৰু ASKC1123 নম্বৰৰ ট্ৰাক ট্ৰাক দুখন জব্দ কৰি আৰক্ষীয়ে পৰীক্ষা কৰে চাউল ভৰ্তি ট্ৰাকৰ নথি পত্ৰৰ লগতে ছশবেগ চাউলৰ উৎস চাউল চোৰাৰ দৰে আৰক্ষীয়ে ছশবেগ চাউল গোৱালপাৰাৰ পৰা নাজমা ৰাইচ মিলৰ পৰা ক্ৰয় কৰিছিল ঠিক একেদৰে উক্ত চাউল কঢ়িয়াই নিয়া বুলি কোৱা হৈছিল মানকাছাৰৰ সুমন এণ্টাৰপ্ৰাইজলৈ এই তথ্য বুজ লৈয়ে গোৱালপাৰা আৰক্ষীয়ে সঁচা মিছা বুজ নোলোৱাকৈ এৰি দিলে ট্ৰাক দুখন আৰক্ষীয়ে ট্ৰাক দুখন এৰি দিয়াৰ পাছত আৰম্ভ হ'ল প্ৰাগ নিউজৰ অনুসন্ধান অনুসন্ধানত পোহৰলৈ আহিছে ভয়ংকৰ তথ্য মন কৰক এইজন ব্যক্তিক চাউল চোৰে যিটো দুবাৰ পৰা নাজমা ৰাইচ মিলৰ পৰা চাউল ক্ৰয় কৰা বুলি কৈছিল সেয়া গোকাত মিছা এই সৰু মিল চলাই আছে এওঁ নাজমা ৰাইচ মিলৰ এইদৰে বৃহৎ পৰিমাণৰ চাউল বিক্ৰী কৰাৰ ক্ষমতা নাই শুনক নাজমা ৰাইচ মিলৰ মালিকৰ ভাষ্য ধান ভাঙ দিছিল ৰবিবাৰ দিন চাউল লৈ গৈছে ইমানতে শেষ হোৱা নাই এই কাহিনী এইজন হল মানকাছাৰৰ সুমন এণ্টাৰপ্ৰাইজৰ গৰাকী যাৰ নামত চাউলখিনি ক্ৰয় কৰা বুলি কৈছিল চাউল চোৰে শুনক এইজনৰ মন্তব্য সুমন ৰফিক বেলাচান ভালনা সুমন এণ্টাৰপ্ৰাইজ না না মই লোৱা নাই ধুবুৰী পৰা না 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 মই লোৱা নাই মই ৰাজমাৰ হিচাপে চিনি নাপাওঁ ক'ত আছে এইটো এই দুয়োজন প্ৰকৃত গৰাকীৰ ভাষ্যৰ পৰা এটা কথা স্পষ্ট হ'ল যে আৰক্ষীয়ে যি তথ্যৰ ভিত্তিত ট্ৰাক দুখন এৰিছে সেয়া আছিল সম্পূৰ্ণ ভুৱা যি সময়ত খোদ মুখ্যমন্ত্ৰীয়ে চাউলৰ চোৰাং ব্যৱসায়ৰ বিৰুদ্ধে সৰব হৈছে সেই সময়ত গোৱালপাৰা আৰক্ষীয়ে প্ৰাথমিক তদন্ত নকৰাকৈ এৰি দিয়াটো ৰহস্যজনক মন্ত্ৰীৰ সন্মুখত কি সকিয়নি দিছিল মুখ্যমন্ত্ৰীয়ে শুনক সেই মন্তব্য ৰঞ্জিত দা ইয়াতে চাউলৰ নামত 20 টকাকৈ লয় প্ৰতি ঘৰত হয়নে তো আজি আপুনি 50 টকা 50 আজি আপুনি ইয়াতে ৰেচনৰ দোকানীবিলাকক মাতি আনক আজিয়ে মাতি আনক নাই নাই কি বিটিয়াৰ একে বিটিয়াৰৰ আমি একো চাউল মুদিৰ হয় ইয়াতে কাৰো ছাবজেক্ট টাবজেক্ট নাই চাউল চিধা চিধি মুদি পুলিচ মোৰ আণ্ডাৰ চবক মাতি আনক এইটো বন্ধ হ'ব লাগিব এইটো কথা নহয় গোবিন্দৰা আছে নে নাই আপুনি আৰু ৰঞ্জিত দাই গোটেই ইয়াৰ ৰেচনৰ দোকানীবিলাকক মাতি আনক আৰু এইটো দালালি বন্ধ হ'ব লাগিব এইটো চলিব নোৱাৰে ক'তো চলিব নোৱাৰে এইটো বন্ধ কৰক মোক ৰাইজে ইয়াৰ পৰা হোৱাটছআপ দি আছে আৰু এইটো একদম বন্ধ হ'ব লাগিব আৰু এইবিলাক যদি আমি বন্ধ কৰিব নোৱাৰোঁ কিবা ঘোঁৰাৰ ঘাঁচ কাটিবৰ কাৰণে মুখ্যমন্ত্ৰী হৈছিলোঁ ইয়াৰ অন্তৰালত যে গোপন বুজাবুজি আছে সেয়া স্পষ্ট বিষয়টোক লৈ উচ্চ পৰ্যায়ৰ তদন্তত পোহৰলৈ আহিব কাহিনীৰ সবিশেষ ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ